আজি আমি আহিছোঁ দক্ষিণ পাট সত্ৰলৈ নিশ্চয় গম পাইছোঁ আপোনালোকে আপডেট পাই আছে মাজুলীলৈ আহিছোঁ বুলি আৰু সত্ৰলৈ অহাৰ পূৰ্বে এটি ভিডিঅ' আহিছিলে মোলৈ লখিমপুৰৰ পৰা বিপদত পৰি থকা মাতৃয়ে আমাক কাটৰে অনুৰোধ জনাইছে নিজৰ পুত্ৰৰ কাৰণে আৰু সেই পুত্ৰ দুটাক দেখি মই ৰৈ থাকিব পৰা নাই আৱেগিক হৈ গৈছোঁ আৰু এই পবিত্ৰ স্থানলৈ আহি সেই সন্তান দুটিৰ কাৰণে আমি দুগচি বন্তি জ্বলাম সেই দুগচি বন্তিৰ ঈশ্বৰক আমি অৰ্পণ কৰিম ঈশ্বৰৰ ওচৰত আমি প্ৰাৰ্থনা কৰিম যাতে সেই সন্তান দুটিক সুস্বাস্থ্য কৰি তোলে আৰু সমগ্ৰ অসমবাসী বুলিয়ে নহয় সমগ্ৰ বিশ্ববাসীক আমি কাটৰযোৰে অনুৰোধ জনাইছোঁ আৰু এই দুখাত মেলি আপোনালোকক ভিক্ষা মাৰিছোঁ সন্তান দুটিক যাতে আপোনালোকে সুস্বাস্থ্য কৰি তোলাব পাৰে চাবা আপুনি যেনে তেনে কৰি আমাৰ ল'ৰাকেইটা ওচৰলৈ আহক আপোনালৈ বাট চাইছোঁ আহিব বুলি আপোনালোকে অকণমান সহায় কৰক আপোনালোকে কি ক'ম আৰু ল'ৰা দুটা অকণমান মুখলৈ চাই আপোনালোকে সহায় কৰক যেনে তেনে আহি আমাক অকণমান উদ্ধাৰ কৰক ল'ৰাকেইটাক অকণমান উৎসাহ দিয়ক সেয়া ঘৰ এনেকুৱা মানুহজনে হাজিৰা কৰে ঘৰ চলিবলৈকে তাত কি কৰিম এতিয়া প্ৰস্ৰাৱ কৰিবলৈ মায়ে ধৰি ধৰি নিয়ে নহয় দাঙি দাঙি নিব লাগে হয় নহয় এইয়া আছ সৰুটো এনেকে যায় অকণমান আহা আহা কিমান কষ্ট কৰিম নিাক আৰু অনুৰোধ কৰিছো এই মানুহ ঘৰত অকমান আপোনালোকে সহায় কৰক আৰু মানে দেখিলে বেয়াই লাগে সদায় আহো মানে দেখিয়ে কিবা বেয়া লাগে লৰা ছোৱালীকেইটাক ৰুবা আৰু বি চাওকচোন ভৰিকেইটা একো কৰিব নোৱাৰে সিহঁতি সহায় কৰে দেই ৰুবুদা আপোনাক বহুত ৰিকুৱেষ্ট কৰিছোঁ যাতে আমাৰ ল'ৰাকেইটাক আপুনি আহি কিবা এটা সহায় কৰি ল'ৰাকেইটাক যেন জীয়াই থকাত অকণমান সহায় কৰি দিয়ে দেই ৰুবু দাক কাটৰ অনুৰোধ জনাইছোঁ আহক আমাৰ ল'ৰাকেইটাক আহি জীয়াই থাকিবলৈ সিহঁতক সাহস দিয়ে ভৰিকেইটা এনেকৈ হেৰি কৰি দিয়াচোন আৰু সেই সন্তান দুটিক লৈ পেলাই আপোনালোকে কিমানখিনি চিন্তা কৰে বা কিমানখিনি আগুৱাই লৈ যাব পাৰে আপোনালোকৰ ওপৰতে সকলোখিনি আমি অৰ্পণ কৰিছোঁ